লোন এমাউণ্টটো লিখা আছে, যদি আপুনি 5 লাখৰ পৰা 10 লাখ টকা লয় তেনেহ'লে আপোনাৰ ইয়াত 1 লাখ টকা আপোনাক ছাবচিডি দিয়া হ'ব। মানে যেতিয়া আপুনি এইখিনি টকা, মানে যিখিনি লোন লৈছে এইখিনি টকা যেতিয়া আপুনি ঘূৰাই দিব, তেতিয়া ঘৰ বনাই যেতিয়া আপুনি ঘূৰাই দিব, তেতিয়া আপোনাক আপোনাৰ একাউণ্টত, বেংক একাউণ্টত 1 লাখ টকা আপোনাক ছাবচিডি দিয়া হ'ব, অফাৰ দিয়া হ'ব। আৰু তাৰপিছত চাওক, 10 লাখৰ পৰা 20 লাখ টকা ল'লে আপোনাক 1.5 লাখ টকা ছাবচিডি দিব। তাৰপিছত 20 লাখৰ পৰা 30 লাখ টকা ল'লে 2 লাখ টকা ছাবচিডি দিব। তাৰপিছত 30 লাখৰ পৰা 40 লাখ টকা ল'লে আপোনাৰ 2.5 লাখ টকাৰ ছাবচিডি দিব। এতিয়া আপুনি এপ্লাই কেনেকৈ কৰিব, এপ্লাই কৰাৰ কাৰণে আপোনাৰ কি কি লাগিব দেখুৱাই আছোঁ আপোনাক আৰু ক'ম। এতিয়া চাওক, আপুনি যদি এই লোনটো ল'ব বিচাৰে, প্ৰথমে আপোনাক মই কওঁ যে আপুনি বেংকত যাওক, SBI বেংকত যাওক, আপোনাৰ ওচৰত যিটো বেংক আছে, ব্ৰাঞ্চ আছে, সেই ব্ৰাঞ্চত যাব। ব্ৰাঞ্চত গৈ আপুনি এপ্লাইৰ কাৰণে, আপুনি মনোযোগেৰে শুনক, আপুনি বেংকত যাব যিটো আপোনাৰ নিয়াৰেষ্ট হয়, মানে একেবাৰে কাষত হয়, ব্ৰাঞ্চ আছে, সেই ব্ৰাঞ্চত যাওক আৰু ব্ৰাঞ্চৰ মেনেজাৰৰ লগত কথা পাতক যে মই আপোনাৰ আপোন ঘৰ নামৰ এই স্কিমৰ লোনটো ল'ব বিচাৰোঁ, আৰু এই লোনটো ল'বৰ কাৰণে মোৰ কি কি কৰিব লাগিব আপোনাক ব্ৰাঞ্চৰ মেনেজাৰে সম্পূৰ্ণকৈ আপোনাক বুজাই দিব, আৰু লোনটো ল'বৰ কাৰণে আপোনাৰ কি কি কৰিব লাগিব সম্পূৰ্ণ প্ৰচেছ, তাত যদি ফৰ্ম থাকে হয়তো তাৰ পৰা ফৰ্মো আপোনাক দিব পাৰে। বৰ্তমান সময়ত সকলোৱে জানে যে চৰকাৰে অসম ৰাজ্যত সকলো এমপ্লয়াৰসকলক ঘৰৰ ওপৰত লোন দিয়া হৈছে। এতিয়া চাওক, লোন ল'বলৈ হ'লে আপুনি কি কৰিব লাগিব, লোনৰ ওপৰত আপুনি ছাবচিডি পাব, মানে আপুনি ধৰক 40 লাখ বা 20 লাখ বা 10 লাখ বা 3 লাখ বা 4 লাখ টকা আপুনি লোন ল'লে, সেই লোন লোৱাৰ পিছত আপুনি যেতিয়া লোনখিনি দিব, তেতিয়া আপোনাক চৰকাৰে তাৰ যিমানখিনি ল'ব তাৰ ওপৰত ভিত্তি কৰিহে আপোনাক ছাবচিডি দিব। সেই ছাবচিডি পইচাটো আপুনি কেনেকৈ পাব আজি ষ্টেপ বাই ষ্টেপ আপোনাক এই ভিডিঅ'টোত ক'ম। গতিকে এতিয়ালৈকে যদি আপুনি লাইক কৰা নাই তেনেহ'লে লাইক কৰক, ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰক, আৰু কাষতে থকা ঘণ্টি বাটনটো দবাবলৈ নাপাহৰিব। দবলক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে আপুনি ইয়াত গুগল বা ক্ৰম ব্ৰাউজাৰ অ'পেন কৰি ল'ব। ক্ৰম ব্ৰাউজাৰ বা গুগল অ'পেন কৰি আপুনি ইয়াত ছাৰ্চ কৰি দিব finance.assam.gov.in। এইটো লিখাৰ পিছত আপুনি ইয়াত ছাৰ্চ কৰি দিব। ছাৰ্চ কৰি দিয়াৰ লগে লগে এনেকুৱা পেজ এটা অ'পেন হ'ব, আপুনি দেখা পাইছে এইটো মেইন ৱেবছাইট। ইয়াত আপুনি 3টা ডটত ক্লিক কৰিব, ক্লিক কৰি ইয়াত আপুনি ডেস্কটপ ছাইট কৰি ল'ব। ডেস্কটপ ছাইট কৰাৰ পিছত আপুনি দেখা পাইছে এনেকুৱা অলপ তলফালে নামিব, আপুনি ইয়াত দেখা পাইছে আপোনাৰ আপোন ঘৰ স্কিম, মই দেখুৱাই দিছোঁ আপোনাক ইয়াত, এইটো চাওক আপোনাৰ আপোন ঘৰ স্কিমৰ এই তলত যিটো লিখা আছে আপোনাৰ আপোন ঘৰ লোন ছাবচিডি স্কিম, ইয়াত আপোনাৰ ক্লিক কৰি দিব লাগিব। ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত অ'কে আপোনাক বিচাৰিব, অ'কেত আপোনাৰ ক্লিক কৰি দিব লাগিব। অ'কেত ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা হ'ব, অলৱেজ আপুনি ইয়াত দিব, ইয়াত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ এনেকুৱা পেজ অ'পেন হৈ যাব। তো তাৰপিছত কি কৰিব লাগিব দেখুৱাই আছোঁ, অ'কে কৰি দিয়াৰ লগে লগে এনেকুৱা পেজ অ'পেন হ'ব। তাৰপিছত চাওক, ইয়াত আপুনি দেখা পাইছে আপোনাৰ আপোন ঘৰ হোম লোন ছাবচিডি স্কিম, ইয়াত তলত চাওক লিখা আছে এপ্লাই, এই এপ্লাইত আপুনি ক্লিক কৰি দিব। এপ্লাইত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ওচৰত এনেকুৱা পেজ অ'পেন হ'ব। তো আপুনি দেখাই পাইছে ইয়াত পেজটো, মানে ইয়াত আপোনাৰ ধৰক ডেস্কটপ ছাইটটো বাৰে বাৰে কৰিব লাগে, এটা ছাইট অ'পেন হওঁতে আৰু এটা কৰিব লাগে। এতিয়া চাওক, ইলিজিবিলিটি কি লাগিব, ইলিজিবিলিটি মানে আপুনি যদি ল'ব বিচাৰে, আপুনি এই বস্তুখিনি যদি আপোনাৰ নাথাকে, এইখিনি যোগ্যতা যদি আপোনাৰ নাথাকে, তেনেহ'লে আপুনি ল'ব নোৱাৰিব লোন। ইয়াত কি লিখা আছে, এপ্লিকেণ্ট শ্বুড বি এ পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম, মানে অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব। তাৰপিছত ইয়াত লিখা আছে মানে আপোনাৰ বছৰি আয় 20 লাখৰকৈ 20 লাখতকৈ কম হ'ব লাগিব। তাৰপিছত ইয়াত প্ৰথম চেংচন কৰা হৈছিলে 5 লাখ টকাৰ চেংচন কৰা হৈছে 1 এপ্ৰিলত 2019। তাৰপিছত আৰু কি কি লিখা আছে মই দেখুৱাই দিছোঁ। এতিয়া চাওক, ফৰ্মখন দেখা পাইছে এপ্লিকেশ্যন ফৰ ৰিলিজ অফ ছাবচিডি, এইখিনি আপোনাৰ ফিল আপ কৰিব লাগিব। ইয়াত যে আপুনি এটা দেখা পাইছে এইটো লোন চেংচন অন, এইটো কিন্তু আপুনি বেংকৰ পৰা গৈ মেনেজাৰৰ পৰা আলোচনা কৰি এই চেংচন নম্বৰটো আনিব লাগিব। বেংকত আপোনাৰ যাব লাগিব, মে বি মাষ্ট বি আপোনাৰ বেংকত গৈ আপোনাৰ যোগাযোগ কৰিব লাগিব। এইটোৰ কাৰণে ইয়াত আপুনি বেংকৰ মেনেজাৰৰ লগত কথা পাতিব, বেংকৰ মেনেজাৰৰ লগত কথা পাতি তাৰপিছতহে এই চেংচন নাম্বাৰটো আপুনি আনিব, চেংচন কৰিব, তাৰপিছত ইয়াত আনি চেংচন নাম্বাৰটো বহাব লাগিব। তাৰপিছত চেংচন অন কিহৰ ওপৰত মানে হেৰি কৰিব, চেংচনটো ইয়াত কৰিব লাগিব। লোন এমাউণ্ট নম্বৰ ইয়াত দিব লাগিব,
সকলো কথা ইয়াত ডিটেইলছ ভৰি দিব লাগিব, বেংকৰ নম্বৰ, মানে এইটো অনলি ছাবচিডি কাৰণে, মানে আপুনি লোনটো ল'লে বেংকত গ'লে, বেংকত গৈ মেনেজাৰৰ লগত কথা পাতিলে, তাৰপিছত বেংকৰ মেনেজাৰে কি কয় যে আপুনি কিমান টকা ল'ব, সেইখিনি কি কি ডকুমেণ্টছ দিব লাগিব, এইখিনিতো আপুনি গম পালেই, এইটো অনলি ছাবচিডি কাৰণেহে। এতিয়া ধৰক আপুনি বেংকৰ পৰা লোনটো ল'লে, লোনটো ক্লিয়াৰ কৰিলে, তাৰপিছত কিন্তু আপোনাৰ বেংকৰ ডিটেইলছ যদি আপুনি নিদিয়ে, তেনেহ'লে ছাবচিডিৰ যিখিনি পইচা আপুনি পাব লাগে অফাৰ, সেইখিনি আপুনি নাপাব। গতিকে এইখিনি আপুনি মোবাইলতে কৰিব পাৰে। পিছত ডকুমেণ্টছখিনি ইয়াত আপলোড কৰাৰ পিছত, তাৰপিছত ইয়াত চাওক লিখা আছে, এইটোত এইটোত আপোনাৰ ক্লিক কৰিব লাগিব, তলত লিখা আছে, এইটো চাওক, এইটো লিখা আছে আই ডু হিয়াৰ বাই, ইয়াত আপুনি এটা ক্লিক মাৰ্ক বহাই দিব, ক্লিক মাৰ্ক বহাই দি তাৰপিছত ইয়াত ছেভত ক্লিক কৰি দিব, আৰু ছেভত ক্লিক কৰি দিয়াৰ লগে লগে ছেভ হৈ যাব। যেতিয়া আপোনাৰ পইচাখিনি লোন ক্লিয়াৰ হৈ যাব, তেতিয়া ছাবচিডিৰ পইচাখিনি আপোনাৰ বেংকৰ একাউণ্টত আহি সোমাই যাব। গতিকে এনেকুৱা যদি নকৰে, হয়তো বেংকত আপোনাৰ নোসোমাব পাৰে। এতিয়া চাওক আপুনি।